ককাইদেউ আপুনি কৈছে টুকাৰী টুকাৰী গীত নাই টুকাৰী গীত শিকোতে প্ৰথম গোৱা গীতটো কি হয় শিকা প্ৰথম গীতটো হ'ল আপুনি গাঁও বুলি ভাবিলে বা টুকাৰীত প্ৰথম বজাবলৈ ল'লে তেতিয়া গাব লাগিব বন্ধু দে ধুন্দুলি পাৰি দিয়া খাওঁ ধুন্দুলিটি পাৰোঁতে কঁকালটি ভাগিলে বন্ধু দে কঁকাল জোৰাবলৈ যাওঁ বৰ ধুনীয়া হৈছে আকৌ এবাৰ গাই দিয়ক বন্ধু দে ধুন্দুলি পাৰি দিয়া খাওঁ ভাল লাগিছে অঁ এইটো এনেকৈ থাকিব ধুন্দুলিটি পাৰোঁতে কঁকালটি ভাগিলে বন্ধু দে কঁকাল জোৰাবলৈ যাওঁ বৰ ধুনীয়া দে বৰ ধুনীয়া ভাল লাগিছেনে হয় ভাল লাগিছে বৰ ভাল লাগিছে আৰু এয়া বাঁহীৰ বাঁহ নহয় বাঁহীৰ বাঁহ নে বাঁহৰ বাঁহী বাঁহৰ বাঁহী বুলি কয় বাঁহী বাঁহ বুলি হয় এতিয়া এইখিনি গোটেইখিনি লওকচোন মই ফটো ল'বলৈ মন আছে আপোনাৰ লগত গোটেইখিনি একেলগে লওকচোন ভাল লাগিব খোল খাই গ'ল হয় কেনেকৈ পাৰ কৰিম এতিয়া হ'ব নহয় গোটেইখিনি লওক ভাল লাগিছে নে সেই দৃশ্যটোৱে ভাল লাগিছে আচলতে গোটেইখিনি হয় লগত ফুচুঙাও আছে আকৌ ফুচুঙাটো আকৌ মানুহে আকৌ হাঁহিব অঁ এইটো এইটো লওক এইটো লওক নাই নাই হাতে লওক হাতে লওক বৰ ভাল লাগিছে এইটো বি বাহিনী বি বাহ অঁ বৰ ধুনীয়া বান্ধিব নালাগে কি লাগি গ'ল নি বাই বন্ধু দেউ এই ৰছী পুৰিব ৰছী পুৰিম কোমল খা জেগাডোখৰতে লাগিছিলে লৈ লওক এইখিনি এইখিনিও লৈ লওক নে আপুনি যাব নেকি ওচৰলৈ নহয় মই বনাইহে দিছোঁ হয় হয় এইখিনি হাতত দি দিয়ক অঁ ভাল লাগিছে কিন্তু হয় এইডালো দি দিয়ক এইডালো দি দিয়ক এতিয়া ৰছীৰে বান্ধিব পৰা নাযাব নেকি ৰছীৰে নাই নাই একো নাই বান্ধি দিলেও পাৰিব টাইটকে বান্ধিব ইয়াত কিমান বাঁহী আছে এতিয়া হয় এতিয়া কেতিয়া বজাব বনাব কেতিয়া ভাল লাগিছে ৰছী আৰু এডাল লাগিছিলে নেকি আপুনি ইয়াতে বনাই দিব ন এতিয়া এখন অকণমান আহে নি চাওঁচোন এনেকুৱা উস্তাদ মানুহ নহয় আপুনি নাই নাই দুইজনেই উস্তাদ দুইজনেই গাখীৰ চাই খুৱাই দুইজনকে ভাল বুলি ক'বই লাগিব লাল চাহ কোনো এজনে নোখোৱাই বাহ অঁ চাবলৈ দিয়া অঁ চাওঁ এইফালে মুখখন দিয়া খুৱাই দিব এ ৰাম ভাল লাগিছে এটা তথাপিও আছে কয়দেউ এইফালে চাওক কয়দেউ এইকেইটা বাঁহৰ বাঁহী বনাব বাঁহীৰ বাঁহ হয় নহয় হয় ক'ৰ পৰা আনিলে ইয়াৰ পাহাৰ পৰা আনিলে নহয় বৌ এইডাল দি দিয়কচোন অঁ বৌ আপুনি সেই বাঁহডাল উঠাই পেলাই সিফালে দি দিয়কচোন না আপুনি ওলাব নহয় এইফালে অঁ ভাল লাগিব নহয় না ভাল লাগিব নাই নাই বাঁহী নবনাই নহয় ফটোখনটো লাগিব নহয় ককাইদেউ আপুনি ইমান কেনেকৈ কুঁৱলী ফালি ফালি বিচাৰি উলিয়ালে ন ইমান টেলেণ্টেড দাদাজনক এতিয়া ইয়াত কেইটা বাঁহী আছে ত্ৰিছ পঁয়ত্ৰিছটামান আছে হয় এই কিমান দিন লাগিব বনাবলৈ মানে এই গোটেইখিনি বনাব নহয় এতিয়া বৰ্তমান
গোটেইখিনি একেদিনাই হ'ব ন এতিয়া শুকাবলৈ কিমান লাগিব এইখিনি এইখিনি লাহে লাহে শুকাব লাগিব কাৰণ ৰ'দত দি দিলে বেয়া হয় ই নিজে শুকাব লাগিব অঁ নিজে শুকাবলৈ ৰ'দত নিদিয়ে নাই হয় আৰু এইখিনি সেয়া টকা ধন্যবাদ এটা মাহি বাঁহ থাকিয়ে গল আৰু ভৰাই দিলে না এটা অঁ ঠিক আছে আৰু এতিয়া এইডাল অলপ এডজাষ্ট কৰিছে নেকি নাই ধুনীয়া এতিয়া এতিয়া চলি আছে ভিডিঅ' চলি আছে ফটো উঠিছে এতিয়া ৰখাব লাগিব নে ভিডিঅ' বাকচত মানে কোনটো হেৰিয়াত সোমালে বিছনা আজি কমপ্লিট হৈ গ'ল নে বৰ ভাল লাগিছে বিছনা মই মানে বনোৱাৰ পৰা দেখিছোঁ চাউণ্ড বেলেগ হৈ যাব ন বহিলেহে কলা হৈ থাকিলে কেতিয়াবা এনেকুৱা বৰ বেয়া বেমাৰ এটা লাগে আৰু ভাই এখনে কেতিয়াবা বজাৰ থাকোঁতে ফটকা কলা হৈ দিলে বোলে চেচে আৰু এখনো এতিয়া তেনেকে মাটি থাকোঁতে কলা হৈ দিয়াৰ আগতে দিলে সেইটোহে দিগদাৰি হ'ল যাবগো উপায় মানে গ'লগে কিন্তু মাতটো দিছিলে নহয় ভালকে নহয় জানো এইটো কলা হ'ল কি কাৰণে হয় জানো এই কলাটো তাক বেমাৰ সেইটো বেমাৰহে ধৰা পেলাব পৰা নাই মই এইটো নিজে হয় ধুনীয়াকে পাইছিলে আগতে কেতিয়া বজাওকচোন তলে ধুম কলা এনেকে কলা হোৱাৰ পিছত আৰু ই পটকে নুশুনেগে তাৰমানে জন্মগত কলাটো অপাৰেশ্যন কৰিলেও ভাল হয় টেবলেট খাই হোৱা কলাটো ভাল নহয় এটা জন্মগত কলা আৰু এটা টেবলেট খোৱা কলা নহয় এইটো টেবলেট খোৱাটো গোটেই হয়গৈ এইটো কলা ভাঙিবলৈহে টান অভাৰডোজ হৈ গ'ল এইটো ধুম কলা হ'ল কিবা কৰিবই তাৰমানে ন জুৰিয়ে থাকোচোন কি হয় ইপাৰ নহয় সিপাৰ বুলিছে বোলে জিলে ভাত মৰিলে গাঁত বুলি কোৱা আগতে ভাল হলে বাজিব নহলে পুৰিলে ভাত নহয় জিলে ভাত মৰিলে গাঁত বাজিলে থাকিব নেবাজিলে খৰি হ'ব এই দৰৱ খালে নহয় এই দৰৱ খোৱা হৈ আছে এইফালে কি বনাব পাৰি গগনা বাঁহ অঁ গগনা বাঁহ কাটিছে নে ছুটি কৰিছো দেই অকণমান নাই দিলেতো আপোনালোকৰ ইয়াতো খাম এইখনে কি কাটি দিয়া
আজি আমাৰ ঘৰত ধুনীয়া পিঠা খালে দুফালে গগনা বনিছে একদম বাঁহতৰ গগনা সোঁহাতৰ গগনা ওলাহে কৈছে বোলে তই সোনকালে আগে কি কৈ আছে কটাৰীখন হোৱা কিবা এটা সৰুকে সেইটো নাপায় অনুমান এটা হৈছে মই নাজানো সৰু ল'ৰাখনো হ'ব হ'লে সৰু ল'ৰাখনো হ'ব হ'লে বৰি হাচোন জানো মই নাজানো মই নাযোৱা কাণৰ পৰা দৰবখিনি উলিয়াইছিলোঁ কৰা কথা হৈছে কিছুমান একেবাৰে কান্দি কাটি থাকিব মাক পইচা নাই বুলি ক'ব সেইটো এটা এনেই দি দিওঁ সেইজনীহঁতক এনেও খান্দি দিওঁ মানুহলৈ এনেই দিবলৈ ভাল লাগে এতিয়া সেই হেৰিয়াত পাৰিছিলত দুটা ল'ৰা বাঁহী লাগে লাগে কৈছে তাৰপৰা মানে পইচা নাই পিছত এদিন পইচা হ'লে লৈ দিম আৰু আজি যামগৈ বৈ নহয় কিছুমান নথকাও থাকে মানুহৰ মুখখন দেখিলে গম পোৱা যায় কিছুমানৰ আকৌ এটকা কমিলেও দিবলৈ মন নাযায় কথাতে বতা পায় কথাতে গতা খায় বুলিও কথা এটা আছে নহয় কোৱাও ধন আছে মানুহৰ আগৰ ধুম কলাটোতকৈ অকণমান আহিবলৈ বিচাৰিছিলে এই লোৱা তৃপ্তিয়ে নাই বহুত ভাত খোৱাই নাই আপুনি মই অকল চাহকণহে খাম ভাল লাগিছে নে চাহ ভাল ভাল নে চাহ ভাল হৈছে নে চাহ বৰ ধুনীয়া হৈছে খালি পুখুৰী পৰা ধৰি আনিবলগীয়া হ'ব ভাল লাগিছে নে বৰ চাহ ভাল নে থেংক ইউ দেই